নমস্কাৰ। আজিৰ পাঠটোত আপোনালোকক আদৰণি জনাইছোঁ। আজিৰ পাঠটোত আমি আলোচনা কৰিম আণ্ডাৰষ্টেণ্ডিং ছায়েন্সৰ অন্তৰ্গত নেচাৰ অৱ ছায়েন্স মানে বিজ্ঞানৰ প্ৰকৃতি আৰু ছাইণ্টিফিক নলেজ মানে বিজ্ঞানৰ শিক্ষা। প্ৰকৃতপক্ষে যিকোনো দেশৰ উন্নতি কাৰক হৈছে সেই দেশৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ বিকাশ, কাৰণ বিজ্ঞান হৈছে গতিশীল আৰু জ্ঞানৰ দ্ৰুত সম্প্ৰসাৰিত শাখা। আমাৰ দেশৰ প্ৰতিজন নাগৰিকে বিজ্ঞান জ্ঞান সম্পন্ন হ'ব লাগে। সেই কাৰণবশতঃ প্ৰত্যেকে, বিশেষত শিক্ষকে, বিজ্ঞানৰ প্ৰকৃতি জনাটো আৱশ্যকীয়। এই প্ৰেজেণ্টেশ্যনটোত বিজ্ঞানৰ প্ৰকৃতি আৰু চিন্তা প্ৰক্ৰিয়াৰ বিৱৰণ দিয়া হৈছে আৰু বৈজ্ঞানিক দৃষ্টিভংগীৰ বিকাশৰ লগত ইয়াৰ কি সম্পৰ্ক তাৰে আলোচনা কৰা হৈছে। ই আপোনালোকক যুক্তিসংগতভাৱে বিজ্ঞান শিকন পদ্ধতিটো আয়ত্ত কৰাত সহায় কৰিব। একেভাৱে ই আপোনালোকৰ নিজৰ ছাত্ৰ ছাত্ৰীক সিহঁতৰ বিজ্ঞান শিক্ষাৰ কি উদ্দেশ্য সেইটো বুজাবলৈ সমৰ্থ কৰি তুলিব। প্ৰথম পাঠটোত আমি পঢ়িম বিজ্ঞান কি, বিজ্ঞানৰ স্বৰূপ কি, বিজ্ঞানৰ প্ৰকৃতি অথবা বৈশিষ্ট্য, বিজ্ঞানৰ বিভিন্ন প্ৰক্ৰিয়া পদ্ধতি আৰু তাৰ বৈশিষ্ট্য। আহক প্ৰথমতে পাঠটোৰ চমু বিৱৰণ দিছোঁ। বিজ্ঞান কি? বিজ্ঞান কি মাত্ৰ ঘটনা নে লেবৰেটৰীত বগা কোট পিন্ধি মাইক্ৰস্কোপত কিবা পৰীক্ষা নিৰীক্ষা কৰা, নাকি টিভি বা ৰেডিঅ'ত ছেটেলাইটৰ যোগেদি কিবা প্ৰগ্ৰাম সম্প্ৰচাৰিত কৰা? এই যে আমাৰ ঘৰুৱা কামবিলাক অতি সহজে, অতি সুন্দৰভাৱে কৰি দিয়া যন্ত্ৰ মাত্ৰ, সেইটোৱে বিজ্ঞান নেকি? পেন, পেঞ্চিল, কম্পিউটাৰ, ছেটেলাইট বা সেই সূৰ্য ৰশ্মি যি খিৰিকীৰ পৰা আহি আমাৰ ঘৰটো পোহৰ কৰি তোলে, এই চবেই হৈছে বিজ্ঞানৰ অৱদান। এটা সৰু সৰু অণুপৰমাণুৰ পৰা ডাঙৰ ডাঙৰ ছেটেলাইট বা নিউক্লিয়াৰ ৰিয়েক্টাৰ আদি বিজ্ঞানৰ দান। কি হৈছে, কিয় হৈছে, এইবিলাক সবৰে উত্তৰ বিজ্ঞানত আছে। বিজ্ঞান ব্যাখ্যা কৰি দিয়ে প্ৰতিটো ঘটনাৰ পাছত কি কাৰণ আছে। সেইকাৰণে আমি ক'ব পাৰি বিজ্ঞান এটা প্ৰাকৃতিক ঘটনাৰ সঞ্চিত আৰু নিয়মাবদ্ধ শিক্ষা। বিজ্ঞান বিশ্বৰ প্ৰতিটো গোপন তথ্য আৱিষ্কাৰ কৰিবলৈ আৰু বুজিবলৈ সহায় কৰে। বৈজ্ঞানিকবিলাকে সিহঁতে বহুতো ধৰণৰ তথ্যাদি, বহুত পৰীক্ষা নিৰীক্ষা কৰি পেলাই বহুতো ধৰণৰ তথ্যাদি সংগ্ৰহ কৰে আৰু সেই গৱেষণাৰ ওপৰত ভিত্তি কৰিয়ে সিহঁতে বৈজ্ঞানিক ব্যাখ্যা দিয়ে। ইয়াৰ পিছত আহিছোঁ বৈজ্ঞানিক বৈশিষ্ট্যলৈ। প্ৰথম বিজ্ঞানৰ বৈশিষ্ট্যটো হৈছে বিজ্ঞান অকপট, মানে বিজ্ঞান সদায় সঁচা কথাটো আমাৰ আগত দাঙি তোলে। ই বিশ্বৰ প্ৰতিটো ঘটনাত বহুত ধুনীয়াকৈ পৰ্যালোচনা আৰু পৰ্যবেক্ষণ কৰে। সৃষ্টিত সংঘটিত হোৱা প্ৰতিটো ঘটনাৰ পাছত একোটা বা ততোধিক বৈজ্ঞানিক ব্যাখ্যা আছে। যেনেকৈ আকাশৰ ৰং নীলা কিয় অথবা বৰষুণ টোপাল সদায় তলৰ ফালে কিয় গতি কৰে বা কিয় গোলাপ বিভিন্ন ধৰণৰ হয়, এইবিলাকৰ এটা এটাকৈ উত্তৰ বা ব্যাখ্যা বিজ্ঞানত আছে। বিজ্ঞান গতিশীল, প্ৰায় প্ৰতিদিনেই নতুন নতুন আৱিষ্কাৰ বিজ্ঞানক ধনী কৰি তুলিছে। প্ৰতিটো সূৰ্যোদয়ে যেন নতুন নতুন আৱিষ্কাৰৰ ইংগিত দিয়ে। আদিম যুগৰ পৰা আধুনিক যুগলৈকে মানুহ বহুতো ধৰণৰ পৰিৱৰ্তন চাই আহিছে আৰু ইয়াতে বিজ্ঞানৰ অৱদান অপৰিসীম। আগতে আমি চিঠি লিখি নিজৰ আপোনজনৰ কথা বা খা খবৰ লৈছিলোঁ। আজিকালি চিম্পল এটা নাম্বাৰ ডায়েল কৰিয়ে আমি আপোনজনৰ লগত কথা পাতিব পাৰি, আনকি সমুখাসমুখিকৈ কথা পাতিব পাৰি। বিজ্ঞানীসকলে নিৰ্দিষ্ট প্ৰক্ৰিয়া প্ৰণালী অৱলম্বন কৰি যথাযথ প্ৰমাণ সংগ্ৰহ কৰিবলৈ যত্ন লয়। যেনেকৈ কেতিয়াবা মাপজোক লৈ, কেতিয়াবা ক্ৰিয়া বিক্ৰিয়া ঘটাই, কেতিয়াবা আগৰ বিজ্ঞানীবোৰৰ পৰা তথ্য সংগ্ৰহ কৰি সিহঁতে বহুতো ধৰণৰ তথ্যবিলাক সংগ্ৰহ কৰে। বৈজ্ঞানিকবোৰে ন্যায়পৰতাৰ সৈতে কাম কৰে, বিজ্ঞানীবোৰে সদায় সততা আৰু নিষ্ঠাৰে কাম কৰে।
সিহঁতে যোনটো নিষ্ঠা আৰু সততাৰ সৈতে কাম কৰে, সেই নিষ্ঠাটোৱে এজন বিজ্ঞানী আন এজন বিজ্ঞানীৰ পৰা বিচাৰে। সিহঁতে নিৰপেক্ষভাৱে একত্ৰিত হৈ সেই তথ্যবিলাক সংগ্ৰহ কৰে। ইয়াৰ পিছত বিজ্ঞানৰ স্বৰূপ। বিজ্ঞান উভয় জ্ঞান আৰু প্ৰণালীৰ সমন্বিত শাখা। স্কুলৰ টেক্সট বুকত বিজ্ঞানৰ কেতিয়াবা বিভিন্ন ঘটনাৰ সংগ্ৰহ বুলি দেখা যায়। আচলতে এইটো এটা ডাঙৰ আৱিষ্কাৰৰ সৰু অংশহে। ই ভিন্ন ভিন্ন ঘটনাক একত্ৰিত কৰি সমন্বিত কৰি বুজি পোৱাৰ প্ৰক্ৰিয়াহে বিজ্ঞান। বিজ্ঞান উত্তেজনাপ্ৰদ আৰু ৰোমাঞ্চকৰ। ই বিজ্ঞানীয়ে হওক অথবা সৰু ল'ৰা ছোৱালীয়ে, চবে আগতে কিবা নেদেখা নুশুনা বস্তু যদি দেখে আমি চবে ভাল পাওঁ। যেতিয়া সিহঁতে নতুন বস্তু বা বিষয় দেখা পায়, তেতিয়া তাৰ পৰা নতুন কিবা কৰিবলৈ উৎসাহ পায়। বিজ্ঞানৰ উপকাৰিতা অভাৱনীয়। বিজ্ঞান শিক্ষা অতি শক্তিশালী আৰু বিশ্বাসযোগ্য। এটি নতুন প্ৰযুক্তিবিদ্যাৰ বিকাশত বিভিন্ন ৰোগ আদিৰ চিকিৎসা, যান বাহন চলাচল আদি বহুতো ক্ষেত্ৰত আমি মুখামুখি হওঁ, সেইবিলাক সমাধানত বিজ্ঞানৰ অৱদান অপৰিসীম। বিজ্ঞান অগ্ৰসৰ মান। বিজ্ঞান প্ৰতিনিয়ত আৱিষ্কাৰ কৰি পিনে বিজ্ঞান আমাক ধনী কৰি দিছে। বিজ্ঞান নতুন নতুন তথ্যৰ আৱিষ্কাৰৰ লগে লগে ইয়াক সংশোধিত কৰিব পাৰে। জুইৰ আৱিষ্কাৰৰ পৰা ৰকেট, স্পাইচ জেট আৱিষ্কাৰলৈকে প্ৰতিদিনেই বিজ্ঞান নতুন নতুন আৱিষ্কাৰ কৰি আহিছে। প্ৰতিদিনেই আমি নতুন আৱিষ্কাৰৰ জ্ঞান আহৰণ কৰিব পাৰোঁ। বিজ্ঞান বিশ্বব্যাপী মানৱিক প্ৰচেষ্টা, মানে পৃথিৱীৰ সৰ্বত্ৰ মানুহে বিজ্ঞানক উপলব্ধি কৰিছে আৰু চিৰযুগৰ পৰাই মানুহ জীয়াই থকাৰ পথত যিমান সমস্যাবোৰ আছে সেইবিলাক সমাধান কৰি আহিছে। পৰিৱেশ দূষিত নকৰাকৈ কেনেকৈ এই মানৱ সমাজখন আগবাঢ়িব পাৰে তাৰে প্ৰচেষ্টা কৰি আছে। বিজ্ঞান এটা যৌথ উদ্যোগ, মানে আমাৰ মানৱ সমাজখন যুগ যুগ ধৰি সাম্প্ৰদায়িকতাৰ সমৰ্থক। সি স্কুলত যোৱা সৰু সৰু ল'ৰা ছোৱালীয়ে হওক অথবা কৃষক, ডক্টৰ, শিক্ষক বা বিজ্ঞানী সমাজে নহওক কিয়, এই সাম্প্ৰদায়িক আলোচনাই বিজ্ঞানীবিলাকক নতুন কিবা আৱিষ্কাৰ কৰিবলৈ অনুপ্ৰেৰণা দিয়ে। যেনেকৈ ৱাটছন আৰু ক্ৰিক DNA ষ্ট্ৰাকচাৰ আৱিষ্কাৰ কৰিছিলে, তেখেতে আচলতে আগৰ বিজ্ঞানীৰ পৰা অনুপ্ৰেৰণা পাই সিহঁতৰ নতুন উৎকৃষ্ট তথ্য আগবঢ়াইছিলে। বিজ্ঞান হৈছে সাগৰ সমান প্ৰশস্ত। বিজ্ঞান শিক্ষাৰ কোনো সীমাৰেখা নাই আৰু ইয়াৰ কাৰণে কিবা এটা নতুন আৱিষ্কাৰ কৰিব গ'লে দেশ বিদেশৰ বিভিন্ন লেবৰেটৰীত কাম কৰি থকা বিজ্ঞানীবিলাকে নিজৰ এক্সপিৰিয়েঞ্চখিনি, নিজৰ তথ্যখিনি ভাগ বতৰা কৰি লয়। বিজ্ঞানৰ বিভিন্ন প্ৰক্ৰিয়া প্ৰণালীৰ কিছুমান বৈশিষ্ট্য, যেনেকৈ প্ৰথম বৈশিষ্ট্যটো হৈছে বৈজ্ঞানিক পদ্ধতিসমূহ তদন্তৰ বাবে খোলাখুলিকৈ সুলভ, মানে বৈজ্ঞানিক তথ্যবিলাক বা আমি যি প্ৰত্যক্ষ কৰোঁ, যি অনুভৱ কৰোঁ, সেইবিলাকৰ সত্যাসত্য আমি অনুসন্ধান কৰিব পাৰি, আমি তদন্ত কৰিব পাৰি। আৰু এই তদন্ত প্ৰণালীৰ বাবে আমি যি যি প্ৰক্ৰিয়া প্ৰণালী ব্যৱহাৰ কৰোঁ সেইবিলাক চবৰে কাৰণে সুলভ। যেনেকৈ আবেলিৰ বেলিটো ৰঙা কিয় বা গছৰ পাতবোৰ বিভিন্ন ৰঙৰ কিয় হয়, এই প্ৰতিটো কিয়ৰ উত্তৰ বিজ্ঞানত আছে। এই প্ৰতিটো উত্তৰ কিয়ৰ উত্তৰ দিব কাৰণে আমি পৰীক্ষা নিৰীক্ষা কৰিব লাগে। বিজ্ঞান ক্ৰমাগত অগ্ৰসৰ হয়, মানে বিজ্ঞান এখোজ দুখোজকৈ আগবাঢ়ে। বিজ্ঞান এটা প্ৰণালীবদ্ধ আৰু সমন্বিত এটা প্ৰক্ৰিয়া। যেনেকৈ আগতে কোৱা হৈছিল যে পৰমাণুটোৱে হ'ল চবতকৈ সৰু কণা, কিন্তু তাৰপিছত পৰমাণুতকৈও সৰু কণা পৰমাণুৰ ভিতৰত পোৱা যায়, যেনেকৈ ইলেক্ট্ৰন, প্ৰট'ন, নিউট্ৰন আদি। প্ৰকৃতপক্ষে এই বিষয়বিলাক সততাৰ সৈতে ব্যাখ্যা কৰাটোৱে বিজ্ঞানৰ লক্ষ্য।
তাৰ পিছত বৈশিষ্ট্যটো হৈছে বৈজ্ঞানিক প্ৰক্ৰিয়াবোৰ অফুৰন্ত। বৈজ্ঞানিক আৱিষ্কাৰ কেতিয়াও শেষ নহয়। মই আগতেই কৈছোঁ যে প্ৰতিটো সূৰ্যোদয়ৰ লগে লগে এটা এটা আৱিষ্কাৰ ইংগিত বা আগজাননী দিয়ে। কিবা এটা ঘটনাৰ সমাপ্তি নতুন এটা পৰিকল্পনা জন্ম দিয়ে। যেনেকে মডাৰ্ণ পিৰিয়ডিক টেবিলখনৰ উৎস আছিলে মেণ্ডেলিভৰ পিৰিয়ডিক টেবিল। আচলতে তেতিয়া বিজ্ঞানীবিলাকে মেণ্ডেলিভৰ পিৰিয়ডিক টেবিলখনৰ কিছুমান সীমাবদ্ধতা লক্ষ্য কৰিছিলে আৰু সেইটো কাৰণে সিহঁতে মডাৰ্ণ পিৰিয়ডিক টেবিলখন আগবঢ়াইছে। পৰিমাণগত ব্যাখ্যা বিজ্ঞানত কৰা হয়, মানে বিজ্ঞানত পৰিমাণগত মূল্যায়ন কৰা এটি বৈশিষ্ট্য, কাৰণ বিজ্ঞান শাখাত পূৰ্বে নিৰ্ধাৰিত তথ্যবিলাকক আমি মাপযোগ কৰিয়ে ইয়াৰ সত্যাসত্য বা চূড়ান্ত ফলাফলটো আগবঢ়াওঁ। পূৰ্বে প্ৰতিষ্ঠিত বিজ্ঞানৰ বিভিন্ন বিধিৰ ওপৰত ভিত্তি কৰিয়ে নতুন বৈজ্ঞানিক প্ৰক্ৰিয়াবিলাক আগবাঢ়ে। দ্বিতীয় পাঠটোত আমি কিছুমান বৈজ্ঞানিক তাৎপৰ্যপূৰ্ণ শব্দ আলোচনা কৰিম। যেনেকে অনুমান, ইংলিছত ইয়াক কোৱা হয় হাইপ'থেচিছ, বৈজ্ঞানিক তত্ত্ব ইংলিছত থিয়ৰী, প্ৰাকৃতিক বিধি মানে নেচাৰেল ল, ঘটনা ইংলিছত যাক ফেক্ট বুলি কোৱা হয়, সাক্ষ্য প্ৰমাণ মানে এভিডেন্স, দৃষ্টান্ত মানে প্যারাডিজম, আরোহণ প্রণালী ইংলিশত ইন্ডাক্টিভ রেফারেন্স বলে কয়, অবরোহ প্রণালী মানে ডিডাক্টিভ রেফারেন্স, আর আরোহণ অবরোহ প্রণালী মানে ইন্ডাক্টিভ ডিডাক্টিভ মেথড। আহক এই শব্দবিলাক এটা এটাকে আমি আলোচনা করো। প্রথমতে আহিছো অনুমান মানে হাইপোথেসিস লৈ। অনুমান এটা সুসংহত ধারণা, ই ঘটনাৰ পৰিপ্ৰেক্ষিত প্ৰাথমিকভাৱে যি আমাৰ মনত এটা ধাৰণা আহে সেইটোৱে হ'ল অনুমান। এইটো এটা মতামত, প্ৰাথমিকভাৱে মানে এটা ঘটনা সংঘটিত হোৱাৰ পিছত আমাৰ মনলৈ যি প্ৰথমত আহে, যি মতামত আহে সেইটোৱে অনুমান। যেনেকে আমি যদি কওঁ যে কাপোৰৰ কিবা এটা দাগ সব ডিটাৰ্জেণ্টৰে একে ধৰণৰ পৰিষ্কাৰ কৰে, মানে আমি যিকোনো ডিটাৰ্জেণ্টে ইউজ নকৰোঁ কিয় কাপোৰৰ দাগটো একেভাৱে পৰিষ্কাৰ হয়, এইটো হ'ল এটা হাইপ'থেচিছ। এতিয়া এই হাইপ'থেচিছটো ভুল প্ৰমাণিত হ'ব যদি এটা পাৰ্টিকুলাৰ ডিটাৰ্জেণ্টে সেই দাগটো গুচাব পাৰে। আনহাতে হাজাৰটো ডিটাৰ্জেণ্ট ইউজ কৰিও যদি এই কাপোৰৰ দাগটো নাযায়, তথাপিও আমি ক'ব নোৱাৰিম যে আমাৰ অনুমানটো সঁচা বা সত্য। আচলতে হ'ব পাৰে যে সেই নিৰ্দিষ্ট ডিটাৰ্জেণ্টটো তেতিয়ালৈকে আমি ব্যৱহাৰে কৰা নাই। আচলতে এই হাইপ'থেচিছটো হ'ল কিবা আল্টিমেট পৰীক্ষা মানে চূড়ান্ত তদন্ত কৰাৰ আগমুহূৰ্ত, যোনটো উক্তি বা তথ্য এতিয়া সংগ্ৰহ কৰিবলৈ বাকী আছে, যোনটোৰ চূড়ান্ত পৰীক্ষা এতিয়ালৈকে হোৱা নাই। হাইপ'থেচিছক তথ্যবিলাকে সমৰ্থন কৰিব পাৰে অথবা খণ্ডিত কৰিব পাৰে। ইয়াৰ পিছত বৈজ্ঞানিক তত্ত্ব ইংলিছত যাক থিয়ৰী বুলি কওঁ, এইটো হ'ল গৃহীত অনুমান, মানে আমি যি অনুমান কৰিছোঁ কিবা এটা ঘটনাৰ পৰিপ্ৰেক্ষিত, সেই অনুমানটোৰ পৰিপ্ৰেক্ষিত আমি যি যি তথ্য পাইছোঁ সেই তথ্যবিলাক যদি সত্য হয় আৰু সেই সত্য সঁচা তথ্যবিলাক যদি বাৰে বাৰে আমি পাই থাকোঁ, তেতিয়াহ'লে সেই বৈজ্ঞানিক উক্তিটো আমি গৃহীত কৰিম আৰু তেতিয়া এইটো কোৱা হ'ব থিয়ৰী বা বৈজ্ঞানিক তত্ত্ব। আচলতে এই তত্ত্বৰ সময়সীমা সিমান দিনে হ'ব যিমান দিন এই তত্ত্ববিলাকক ভুল প্ৰমাণিত কৰা নাযায়। যেনেকে এৰিষ্টটলৰ থিয়ৰী অফ এ বায়'জেনেচিছ, যাক আমি স্বতঃস্ফূৰ্ত প্ৰজন্মৰ তত্ত্ব বুলি কওঁ। ইয়াত কোৱা হৈছিল যে জীৱ এটাৰ সৃষ্টি নিৰ্জীৱ উপাদানৰ পৰা হ'ব পাৰে, গৰুৰ গোবৰৰ পৰা পতংগ সৃষ্টি হয়। এই তত্ত্বটো আৱিষ্কাৰ হোৱাৰ বা
আগবঢ়োৱাৰ 200 বছৰ পিছত জীৱজনী তত্ত্ব ইংলিছত যাক থিয়ৰি অফ বায়'জেনেছিছ বুলি কওঁ সেইটো আগবঢ়াইছিলে। তেখেতে কৈছিল যে জীৱ এটাৰ সৃষ্টি সদায় জীৱিত বস্তুৰ পৰাই হ'ব পাৰে আৰু বেলেগ পদ্ধতিৰে জীৱ এটাৰ সৃষ্টি হ'ব নোৱাৰে। থিয়ৰি সাধাৰণতে পৰীক্ষা নিৰীক্ষাৰ তত্ত্বৰ ওপৰত ভিত্তি কৰিয়ে গৃহীত হয়। ইয়াৰ পিছত আহিছোঁ বৈজ্ঞানিক বিধি অথবা নেচাৰেল ল। এই বৈজ্ঞানিক বিধি বা প্ৰাকৃতিক বিধি হ'ল আমি যি প্ৰত্যক্ষ কৰোঁ তাৰে এটি সাধাৰণ উক্তি। পৰীক্ষা কৰি বহু তথ্য আমি আহৰণ কৰিব পাৰোঁ। এই তথ্যবিলাক আমি বৈজ্ঞানিক বিধি হিচাপে আগবঢ়াওঁ। কিন্তু এইটো এনেকুৱা নহয় যে বৈজ্ঞানিক বিধি বা প্ৰাকৃতিক বিধিটো মানিবই লাগিব। বৰং আমি এনেকৈ ক'ব পাৰি যে কোনো পৰিস্থিতিৰ সৃষ্টি হোৱা নাই য'ত এই বৈজ্ঞানিক বা প্ৰাকৃতিক বিধিবিলাক মনা নাই। যেনেকৈ উদাহৰণস্বৰূপে ল অফ ইনাৰ্চিয়া, নিউটনৰ ল অফ ইনাৰ্চিয়াত কোৱা হৈছিল যে এটা বস্তু স্থিতিত বা এটা বস্তু একেদিকে একেটা বেগতে গতি কৰি থাকিব যেতিয়ালৈকে বাহিৰৰ পৰা কোনো শক্তি সেই বস্তুৰ ওপৰত কাৰ্যকৰী নহয়। ধৰি লওক কিবা এটা বল একেটা ফালে গতি কৰিব অথবা এটা কিতাপ টেবিলৰ ওপৰত আমি থৈ দিছোঁ, সেইটো যেতিয়ালৈকে আমি টানি নিদিওঁ বা ঠেলি নিদিওঁ তেতিয়ালৈকে সি স্থানান্তৰিত নহয়। তেনেকৈ বলটো যেতিয়ালৈকে ঘৰখন নহয় তেতিয়ালৈকে বলটো গৈয়ে থাকিব। নিউটনৰ এই নীতিটো প্ৰতিটো বস্তুৰ ওপৰতে প্ৰযোজ্য হ'ব, ই জেগা বা সময় নিৰ্বিকাৰে নহয়। ই এটা বিশ্বজনীন নিয়ম। তাৰপিছত আহিছোঁ বাস্তৱতা বা ফেক্ট। বাস্তৱতা মানে হ'ল প্ৰকৃত ঘটনা, মানে যাৰ প্ৰকৃততে কিবা অস্তিত্ব আছে। বাস্তৱতা মানে আমি যি ঘটনাবোৰ চাই থাকোঁ যাৰ প্ৰকৃততে কিবা আমি তথ্য বা তথ্য গৱেষণাৰ লগত আমি যোনবিলাকক সংগ্ৰহ কৰোঁ সেই ঘটনাবিলাকে হৈছে বাস্তৱ, ফেক্ট। যেনেকৈ আমি জানো যে বৃহস্পতি আমাৰ সৌৰ্যমণ্ডলৰ সবতকৈ ডাঙৰ গ্ৰহ। ই এটা বাস্তৱ ঘটনা। বহু তথ্যাদিৰ পৰা বৈজ্ঞানিকবিলাকে এই তথ্যটো আমাৰ আগত দাঙি ধৰিছে। আকৌ বেলেগে ক'ব গ'লে, বেলেগ যদি আমি উদাহৰণ লওঁ যে প্ৰতিটো অণু এটা নিৰ্দিষ্ট পৰমাণুৰে তৈৰি। যেনেকৈ অক্সিজেন মলিকুলটোত আমি কেৱল অক্সিজেন এটমহে পাম, হাইড্ৰজেন মলিকুলটোত হাইড্ৰজেন এটম, তেনেকৈ কাৰ্বন ডাই অক্সাইডত কাৰ্বন আৰু অক্সিজেনে পাম, তাত হাইড্ৰজেন নাপাওঁ। তো এই তথ্যবিলাক বৈজ্ঞানিকবিলাকে বহুতো পৰীক্ষা নিৰীক্ষা কৰিহে আগবঢ়াইছে। এইবিলাক হ'ল এটা এটা বাস্তৱ ঘটনা। এই বাস্তৱ ঘটনাবোৰ সংশোধনৰো সম্ভাৱনা থাকে। পৰৱৰ্তীকালত বৈজ্ঞানিকবিলাকে এই বাস্তৱ ঘটনাবোৰ আৰু পৰীক্ষা নিৰীক্ষা কৰিব পাৰে আৰু সংশোধন কৰিব পাৰে। ইয়াৰ পিছত আমি আহিছোঁ সাক্ষ্য প্ৰমাণ, মানে এভিডেন্স। সাক্ষ্য প্ৰমাণ হ'ল গৱেষণামূলক নথিপত্ৰ। বিজ্ঞানীসমূহে সাক্ষ্য প্ৰমাণৰ ওপৰত নিৰ্ভৰ কৰিয়ে বহুতো সমস্যাৰ সমাধান কৰে। সিহঁতে বহুতো পদ্ধতিৰে, মানে কেতিয়াবা প্ৰত্যক্ষ কৰি, কেতিয়াবা মাপচুক লৈ, কেতিয়াবা ক্ৰিয়া বিক্ৰিয়া ঘটাই এই সাক্ষ্য প্ৰমাণ সংগ্ৰহ কৰে। বিজ্ঞানৰ এটাই লক্ষ্য, সেইটো হ'ল সঁচাটো উন্মোচন কৰা আৰু তাৰে যথাযথ শক্তিশালী তথ্য সংগ্ৰহ কৰা। আৰু ইয়াৰ বাবে গৱেষণাৰ ধাৰণাটো থকা অতি প্ৰয়োজন। এই ধাৰণাবোৰ বৈজ্ঞানিক যুক্তিক সমৰ্থ কৰে। বৈজ্ঞানিক যুক্তি গঠন কৰিবলৈ এই ধাৰণাবোৰ সহায়ক। বৈজ্ঞানিক যুক্তিৰ উপাদান তিনিটা। প্ৰথমটো হৈছে অনুমান, মানে আমি ঘটনা এটা হোৱাৰ লগে লগে যি আমাৰ ধাৰণা হয় সেইটো। তাৰপিছতো অনুমানৰ যথাযথ ব্যাখ্যা, কিয় হ'ল, কিয় আমি তেনেকুৱা ধাৰণা হ'ল, আমাৰ ধাৰণাবোৰ কিয় তেনেকৈ আগবঢ়াইছে।
তৃতীয়টো বা শেষরটো হৈছে যিটো ধারণা আমি কৰিছো তাৰে প্রত্যক্ষ তথ্য দিয়া। উদাহরণ স্বরূপে কোষ জীবনের ক্ষুদ্রতম উপাদান। যদি বাক্যটো সত্য হয় তেতিয়াহলে আমি প্রাণীর টিস্যু যদি আমি মাইক্রোস্কোপত পরীক্ষা নিরীক্ষা করো তেতিয়াহলে তাত আমি কোষ দেখা পাম। আর তাত যদি সঁচাকে আমি কোষ দেখা পাও তেতিয়াহলে সেইটোৱে হব সাক্ষ্য প্রমাণ, সেইটোৱে আমার অনুমানটো সত্য বুলি প্রমাণিত করব। ইয়ার পিছত আহিছো দৃষ্টান্ত মানে প্যারাডিজম। ই এটা বৈজ্ঞানিক অনুমান যি বিশ্বৰ প্রতিটো ঘটনা পর্যবেক্ষণ পর্যালোচনা করে। দৃষ্টান্ত মানে উদাহরণ, কিবা বাস্তবত সংঘটিত ঘটনাই হৈছে দৃষ্টান্ত, কিবা এটা বৈজ্ঞানিক যুক্তি পরিপ্রেক্ষিত সেইটো দৃষ্টান্ত। এতিয়া এই দৃষ্টান্তবোৰ যদি সলনি হৈ থাকে বা ভুল দৃষ্টান্ত বারে বারে যদি আমি পাই থাকো তেতিয়াহলে আমি সেই বৈজ্ঞানিক তত্ত্বটুক বাদ দিও, আমার পরিকল্পনাটো নতুন দৃষ্টান্ত জন্ম দিয়ে। এই যে এটা দৃষ্টান্তৰ পৰা আন এটা দৃষ্টান্তৰ পৰিৱৰ্তনে বিজ্ঞানৰ সাফল্য, যেনেকৈ আমি প্ৰথমতে আলোচনা কৰিছোঁ যে এৰিষ্টটলৰ এ বায়োজেনেসিস তত্ত্বটো, এই তত্ত্বটোক লুইছৰ বায়োজেনেসিস তত্ত্বটো ভুল প্ৰমাণিত কৰিছিল। মানে জীৱ সদায় জীৱিত বস্তুৰ পৰাই সৃষ্টি হ'ব পাৰে, বেলেগ পদ্ধতিৰে জীৱ এটা সৃষ্টি হ'ব নোৱাৰে। ইয়াৰ পিছত আহিছোঁ আৰোহণ প্ৰণালী, ইংলিশত যাক ইন্ডাক্টিভ রেফারেন্স বলে কয়। এইটো বিজ্ঞান শিক্ষার একটা পদ্ধতি। এই পদ্ধতিটোর যোগেদি আমি ক্লাসরুমত বিভিন্ন ধরনের বিজ্ঞানের পাঠদান করব পারি। এই পদ্ধতিট আমি উদাহরণের পৰা আরম্ভ করে সাধারণ উক্তিত উপনীত হও। এজন শিক্ষকে যদি এনেকে বুঝায় পৃথিবীর মাধ্যাকর্ষণ শক্তিটো, যে কিতাব, বরষুণ টোপাল, পেন, পেন্সিল এইবিলাক যদি শূন্য থৈ দিয়ে আৰু সিহঁতে কি করে তলৰ ফালে গতি করে, তো সিহঁতে তলৰ ফালে কিয় গতি করে? কারণ এই সব বস্তুয়ে পৃথিবীর মাধ্যাকর্ষণ শক্তি লৈ আকর্ষিত হয়। পৃথিবীয়ে এই সব বস্তু নিজের ফালে টানে আর এই শক্তিটোৱে হৈছে পৃথিবীর মাধ্যাকর্ষণ শক্তি। বেলেগ যদি আমি উদাহরণ লও যে এজন শিক্ষকে কব পারে এনেকে যে মানুষ, চৰাই, জীব জন্তু, গছ গছলি এইবিলাক সবরে প্রাণর উৎস হৈছে পানি। মানে এইবিলাক সব বস্তুরে প্রাণ আছে, জীবিত। তার মানে ভবিষ্যতে যি কোনো জীবিত প্রাণী বা জীব নতুন আবিষ্কার হয় তারও প্রাণর উৎস হব পানি। বিনা পানিরে কোনেও জিয়াই থাকিব নোৱাৰে। তো আমি এনেকে উদাহরণের পৰা আরম্ভ করিয়ে আমি একটা সাধারণ নীতি নিয়ম লৈকে উপনীত হৈছো। এইটোৱে হল আরোহণ প্রণালী। ইয়াতে যথাযথ বিশ্লেষণ করা হয়, প্রতিটো যুক্তি উদাহরণের সৈতে আমি লৈ যাও। আর প্রকৃতির বেশিরভাগ ঘটনাবিলাক এই আরোহণ প্রণালীর যোগেদি বিশ্লেষণ করা হয়। আমি এইটো বহুত সোনকালে বা বহুত সহজে আমি বোধগম্য করিব পারি। কিবা এটা ঘটনা আরোহণ প্রণালীর জড়িয়তে বহুত ধুনিয়াকে আমি বুঝাব পারি, সেই কারণে ইয়াক কেতিয়াবা বৈজ্ঞানিক পদ্ধতিও কোৱা হয়। এই আরোহণ প্রণালীর কিছুমান উপকারিতা আছে, যেনেকে যেহেতু শিক্ষার্থীয়ে ইয়াতে নিজে কামে কাজে শিকে, তো সেই কারণে সিহঁতর বোধ শক্তি বড়ায় আৰু শিক্ষার্থীয়ে নিজে প্রত্যক্ষ করে শিকিব পাৰে। যেহেতু সিহঁতে নিজে প্রত্যক্ষ করে শিকে সেইটো কারণে সিহঁতর আহরণ করা জ্ঞানও দীর্ঘকালীন হয়। শিকারুয়ে নিজে শিকার উৎসাহ পায়, নিজে কিবা এটা বস্তু আবিষ্কার করলে সবরে উৎসাহটো বাড়ি যায়, শিকারুয়ে হেনেকুৱা বিশ্লেষণ করার বুদ্ধিমত্তা সিহঁতে বাড়ি যায়। তারপর বহুতো ধরনের ঘটনাবর মাজত কিবা যদি মিল পায় তেতিয়াহলে সিহঁতর মাজত কিবা সম্পর্ক আছে নে নাই সেইটাও বিশ্লেষণ করার ক্ষমতা শিকারুয়ে গড়ি তোলে। ইয়ার পিছত আহিছো অবরোহ প্রণালী, যোনটুক আমি ডিডাক্টিভ রেফারেন্স বলে কো। এইটাও একটা বিজ্ঞান শিক্ষার পদ্ধতি।
এইটো ঠিক আরোহণ প্রণালীর বিপরীত। আরোহণ প্রণালী যেনেকে আমি কৈছিলোঁ যে উদাহরণৰ পৰা আমি এটা সাধারণ নীতিলৈকে উপনীত হওঁ, ইয়াতে ঠিক বিপরীত, যেনেকে ইয়াতে সাধারণ নীতির পৰা উদাহরণলৈকে আমি অগ্রসর হওঁ। ইয়াত ভাবমূলক চিন্তাধারাক বাস্তবত সত্যতা নিরূপণ করা হয়। যেনেকে এজন শিক্ষকে যদি এজন ছাত্রক কয় যে পানির উষ্ণতা 100 ডিগ্রি সেলসিয়াস, আর তারপর যদি ছাত্রজনক ইয়ার সত্যাসত্য নিরূপণ করবলে দিয়া হয়, তেতিয়া এই পদ্ধতিটি হব অবরোহ প্রণালী। অবরোহ প্রণালীর কিছুমান বৈশিষ্ট্য আছে, যেনেকে সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত এই পদ্ধতিটো বহুতো উপযোগী, কাৰণ সৰু ল'ৰা ছোৱালীৰ বিশ্লেষণৰ ক্ষমতা ইমান নাথাকে, সেইকাৰণে সিহঁতে সোনকালে সেই ইনফৰ্মেশ্যনখিনি ল'ব পাৰে। আৰু এইটো দ্ৰুত পদ্ধতি আৰু কম সময়ৰ জৰিয়তে পাঠ্যক্ৰমটো সম্পূৰ্ণ কৰিব পাৰি, কম সময়ত জ্ঞান আহৰণ কৰিব পাৰি, কাৰণ ইয়াত বিশ্লেষণৰ ওপৰত বেছি গুৰুত্ব দিয়া নহয়। কিন্তু লগতে অবরোহ প্রণালীর কিছুমান সীমাবদ্ধতাও আছে, যেনেকে ই আবিষ্কারের অনুভূতি নিদিয়ে। এই উদাহরণট শিকারুয়ে বা ছাত্রজনে আগতে গম পাই আছে যে পানির উষ্ণতা 100 ডিগ্রি সেলসিয়াস। এতিয়া সি পরীক্ষা নিরীক্ষা করে গম পাই আছে যে সি কি পাব, তার ফলাফলটো কি উলাব, সেইকাৰণে ইয়াতে বৈজ্ঞানিক চিন্তাধারা বেশি গড়ি নুঠে। ইয়াত বেছি মুখস্থ পদ্ধতির উপর গুরুত্ব দিয়া হয় বলে ইয়াত আহরণ করা জ্ঞানখিনি সোনকালে পাহরা যায়। অবশেষত আরোহণ অবরোহ প্রণালী, যাক আমি ইন্ডাক্টিভ ডিডাক্টিভ মেথড বলে কম। এই নামটোৰ পৰাই আমি গম পাই আছো যে এই পদ্ধতিটোত উভয় আরোহণ প্রণালী আর অবরোহ প্রণালী দুটাই একেলগে প্রয়োগ করা হয়। সিহঁতে এটা আনটোৰ সম্পূৰক, কিবা বৈজ্ঞানিক নীতি নিয়ম সুন্দৰকৈ সহজভাৱে বোধগম্য হ'ব কাৰণে যেতিয়া আমি আরোহণ অবরোহ প্ৰণালী ব্যৱহাৰ কৰোঁ, তেতিয়া এইটো অতি সহজ হৈ উঠে। এই উভয়ৰ সমন্বয় পদ্ধতিটো বিজ্ঞানৰ বাহিৰেও গণিত, ব্যাকৰণ আদি বিষয়বিলাক পঢ়িবলৈ সহায় কৰে। আজিৰ পাঠটোত আমি শিকিলো বৈজ্ঞানিক প্রকৃতি আৰু কিছুমান বৈজ্ঞানিক তাৎপর্যপূর্ণ শব্দ, যেনেকে অনুমান, সাক্ষ্য প্রমাণ, দৃষ্টান্ত, বৈজ্ঞানিক বিধি, বৈজ্ঞানিক তত্ত্ব, অবরোহ প্রণালী, আরোহণ প্রণালী আৰু আরোহণ অবরোহ প্রণালী। আজিলৈকে এইখিনিয়ে, ধন্যবাদ।